আজি দিল্লীত বিজেপি শাসিত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰী উপমুখ্যমন্ত্ৰীসকলৰ বৈঠক এই বৈঠকত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অংশ ল'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিনৰ 2 বজাৰ পৰা অনুষ্ঠিত হ'ব এই সন্মিলন বিয়লি 5 বজাত এই বৈঠকত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ব এই বৈঠক আজি দিল্লীত বিজেপি শাসিত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰী উপমুখ্যমন্ত্ৰীসকলৰ বৈঠক আৰু এই সন্দৰ্ভত আমি অধিক খবৰ লবলৈ চেষ্টা কৰিম ফোন লাইনত আমাৰ সৈতে আছে দিল্লীৰ পৰা দিল্লী ব্যুৰ চিফ সিদ্ধাৰ্থ ভট্টাচাৰ্য সিদ্ধাৰ্থ যিহেতু আজি এই বৈঠক অনুষ্ঠিত হোৱাৰ কথা এই সন্দৰ্ভত আৰু আমি অধিক খবৰ আপোনাৰ পৰা জানিব বিচাৰিম সিদ্ধাৰ্থ নিশ্চয়কৈ মেদিনী আজি ঠিক দিনৰ 2 বজাৰ পৰা এই মুখ্যমন্ত্ৰী আৰু উপমুখ্যমন্ত্ৰীসকলৰ এই যি বৈঠক ভাৰতবৰ্ষৰ বিভিন্ন বিজেপি শাসিত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰী আৰু উপমুখ্যমন্ত্ৰীসকল আহি আজি এই বৈঠকত অংশগ্ৰহণ কৰিব আৰু দিনৰ 2 বজাৰ পৰা এই বৈঠক যিহেতু অনুষ্ঠিত হ'ব বিশেষকৈ এই বৈঠকৰ তিনিটা গুৰুত্বপূৰ্ণ দিশ আছে আৰু সেই দিশসমূহৰ ভিতৰত প্ৰথমটো হৈছে সমগ্ৰ দেশত যিসমূহ ৰাজ্যত বিজেপি শাসিত ৰাজ্য হিচাপে বৰ্তমান আছে বা বিজেপি মিত্ৰজোঁটৰ যিসমূহ ৰাজ্য আছে সেইসমূহ ৰাজ্যত আচলতে বিজেপিৰ যি নীতি আদৰ্শ বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি তেওঁৰ যি পৰিকল্পনা সেই পৰিকল্পনাসমূহ কেনেধৰণে তাত পৰিচালনা কৰা হয় কেনেধৰণে তাত প্ৰয়োগ কৰা হয় তাৰ ক্ষেত্ৰত বিভিন্ন আলোচনা হ'ব তাৰ ক্ষেত্ৰত উপদেশ দিয়া হ'ব আৰু দ্বিতীয়টো হৈছে 24ৰ নিৰ্বাচন সমাগত আৰু বিজেপি দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে তেওঁলোকে সমগ্ৰ দেশতে দলীয় কাৰ্যসূচী আৰম্ভ কৰিছে বা দলীয়ভাৱে সাংগঠনিকভাৱে সমগ্ৰ দেশতে তেওঁলোকৰ যি গোট সেই গোট শক্তিশালী কৰাত গুৰুত্ব প্ৰদান কৰিছে আৰু আজি মুখ্যমন্ত্ৰী আৰু উপমুখ্যমন্ত্ৰীৰ যি বৈঠক হ'ব সেই বৈঠকৰ জৰিয়তে সমগ্ৰ দেশত আচলতে তেওঁলোকৰ যিসমূহ ৰাজ্যত বৰ্তমান বিজেপিৰ চৰকাৰ আছে বা এন ডি এ চৰকাৰ আছে তাত কিদৰে 2024ত বাবে পৰিকল্পনা ল'ব পাৰি বা তাত কি ধৰণে আচলতে ৰাইজৰ মাজলৈ আৰু অধিক সোমাব পাৰি সেই ক্ষেত্ৰত আচলতে আলোচনা কৰা হ'ব আৰু অন্য এটা দিশ হৈছে যে যিসমূহ ৰাজ্যত আচলতে এতিয়া যিহেতু বান বা অন্য ধৰণৰ পৰিস্থিতি বিভিন্ন ৰাজ্যই ভুগিছে আৰু সেইসমূহ ৰাজ্যত আচলতে কেনেধৰণে তাত সহায় কৰা হ'ব বা কেনেধৰণে দলীয়ভাৱেই হওক বা চৰকাৰীভাৱেই হওক কেনেধৰণে সহায়ৰ হাত আগবঢ়াব পাৰি এই তিনিটা মূল বিষয়ক লৈ আজি আচলতে এই যি বৈঠক এই বৈঠকখন অনুষ্ঠিত হ'ব আৰু ইয়াত সৰ্বাধিক যি গুৰুত্বপূৰ্ণ দিশটো হৈছে সেয়া হৈছে 2024ৰ নিৰ্বাচন আৰু যিহেতুকে বিজেপিয়ে এইবাৰ আৰু অধিক সংখ্যাৰ দখলেৰে আচলতে চৰকাৰ গঠনৰ এক লক্ষ্য লৈছে গতিকে তাৰ ক্ষেত্ৰত দেখা গৈছে যে তেওঁলোকৰ যিসমূহ ৰাজ্য আছে তেওঁলোকৰ শাসিত যিসমূহ ৰাজ্য আছে সেই ৰাজ্যসমূহত যাতে লোকসভাৰ অধিক যিমান পাৰি অধিক ছিট যাতে লাভ কৰিব পাৰি তাৰ ক্ষেত্ৰত আচলতে সেই ক্ষেত্ৰত আচলতে গুৰুত্ব প্ৰদান কৰিব আৰু সেই ক্ষেত্ৰত আচলতে কেনেধৰণে কাৰ্যপন্থা নিৰ্ণয় কৰা হ'ব সেয়া তাক লৈ আজি আলোচনা কৰা হ'ব কালিও আমি দেখিবলৈ পাইছিলোঁ যে অসমৰ সাংসদসকলক লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2024ৰ নিৰ্বাচনত কেনেধৰণে আগবাঢ়িব কি ধৰণৰ কথা বতৰা হ'ব তাক লৈ আচলতে অসম হাউচত এক বৈঠক অনুষ্ঠিত কৰিছিলে গতিকে এনেধৰণে প্ৰতিখন ৰাজ্যৰে আচলতে যিসমূহ ৰাজ্যত বিজেপি আৰু এন ডি এ শাসিত ৰাজ্য সেই ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীসকলে তেওঁ কাজ ইতিমধ্যে আৰম্ভ কৰিছে আৰু তাৰে যি মানে প্ৰগ্ৰেছ ৰিপৰ্ট তাৰ যি বৰ্তমানলৈকে কাৰ্যক্ৰমণিকা চলিছে সেই ক্ষেত্ৰতো আচলতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অৱগত কৰিব আৰু যিহেতুকে বিয়লি 5 বজাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তাত উপস্থিত হ'ব তাৰ পূৰ্বে আচলতে জে পি নাড্ডা উপস্থিত থাকিব জে পি নাড্ডাই সাংগঠনিকভাৱে বিভিন্ন আলোচনা কৰিব আৰু তাৰপিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আহি তেওঁলোকৰ পৰা যিসমূহ তেওঁলোকৰ কথা যিসমূহ মুখ্যমন্ত্ৰী বা উপমুখ্যমন্ত্ৰীসমূহৰ যিসমূহ কথা থাকিব তেওঁলোকৰ পৰা শুনিব আৰু তাৰপিছত প্ৰধানমন্ত্ৰীয়ে নিজৰ পৰামৰ্শ প্ৰদান কৰিব গতিকে দেখিব আজি যিহেতু বিয়লি 2 বজাৰ পৰা অনুষ্ঠিত হ'ব আৰু সন্ধিয়া প্ৰায় 7মান বজালৈকে এই যি বৈঠক এই বৈঠক চলাৰ সম্ভাৱনা আছে গতিকে বিজেপিৰ যিহেতু নিৰ্বাচন সমাগত বুলি তেওঁলোকে ইতিমধ্যেই তেওঁলোকৰ যি অভিযান সেই অভিযান আৰম্ভ কৰিছে আৰু তেওঁলোকে বিশেষকৈ বিজেপিয়ে মাইক্ৰ' মেনেজমেণ্টত গুৰুত্ব প্ৰদান কৰে নিৰ্বাচনৰ ক্ষেত্ৰত আৰু তাৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ ভুল ক্ৰুটি ৰৈ নাযায় এইবাৰ তাক লৈ আচলতে এনেধৰণে বৈঠক আৰম্ভ কৰা দেখা গৈছে আৰু আজি যিহেতু 2 বজাৰ পৰা বৈঠকখন অনুষ্ঠিত হ'ব আৰু তাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অৰুণাচলৰ মুখ্যমন্ত্ৰী প্ৰেমা খাণ্ডু
এন বীরেন সিং মণিপুরের মুখ্যমন্ত্রী উপস্থিত থাকিব আর ইয়ার উপরও যেহেতুকে ইতিমধ্যে মহারাষ্ট্রের উপ মুখ্যমন্ত্রী দেবেন্দ্র ফাড়নাবিস বা বিহারের উপ মুখ্যমন্ত্রী এনে ধরনের সমগ্র দেশত যুদ্ধ এন ডি এ আর বিজেপি শাসিত রাজ্য আছে সকলোরে মুখ্যমন্ত্রী উপ মুখ্যমন্ত্রী সমূহ উপস্থিত থাকিব, যত প্রথমে জে পি নাড্ডা দলের যে সভাপতি সাথে প্রথমে আলোচনা হব আর তারপর সন্ধ্যা পাঁচ বজাত মুখ্য প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে উপস্থিত হয়ে তাত পরামর্শ প্রদান করব। মেদিনী সিদ্ধার্থ আপনাকে মূলত ধন্যবাদ জানাইছো এই সন্দর্ভত আমাক অধিক খবর দিয়ার।